এইজোপা দেখিছেনে কৰ্দৈ গছ, কালি আকৌ ৰাতি লগৰজনীক কৈছিলোঁ যদি আজি কৰ্দৈ পাৰি তোক আচাৰ খুৱাব নোৱাৰোঁ তেন্তে কাণ কাটি দিবি, কাণখন কাট খোৱাৰ ভয়তহে মই কৰ্দৈ পাৰিবলৈ লৰালৰি কৈ গৈছো। হৈছে আৰু তোৰ আজি টেঙা যে পৰা হব, এটা টেঙা পাৰি আমাৰ বাইদেউ পৰিবলেহে বাকী। নাই নাই মোৰ দ্বাৰা নহ'লে, ওচৰতে থকা দাদা এটাক ক'লোঁ বোলো কৰ্দৈ দুটা পাৰি দিয়ক, মই বনোৱা আচাৰৰ ভাগ আপোনাকো দিম। আচাৰৰ লোভতে আকৌ তেওঁ হ'ব বুলি ক'লে। এয়া দেখিছেনে কৰ্দৈ পাৰি দিছে পুৰা। এইবোৰ মানে বেয়া পৰি আছে দে, এতিয়া আমি আচাৰ বনাম। হৈ গ'ল এতিয়া আমাৰ মিছন ছাকচেছ। আৰু দেখিছেনে কিমান কেইটা কৰ্দৈ পালোঁ, আৰু যদি কেনেবাকৈ আচাৰখিনি হৈ উঠে নিশ্চয় আপোনালোককো বাৰু মই ভাগ দিম। আৰু এতিয়া বোলো আচাৰখিনি কাটি কুটি লৈ মেলি একদম বনাওঁ। কিমান দিনৰ যে প্লেনিং আছিল আচাৰ বনোৱা, কৰ্দৈ গছতে পকি গ'লগৈ কিন্তু আমাৰ আচাৰ হৈ নুঠিল। এইবাৰ বোলো আচাৰ তোক খুৱাইহে এৰিম আৰু নিজেও খাম। এয়া দেখিছেনে একদম সানিবলৈ লৈছোঁ আচাৰ। মায়ে এনে নকয়, আগদিনা নি শহুৰৰ ঘৰৰ পৰা পিছদিনা তোক থৈ যাবহি। এটাই বাজিল দেখিছেনে, বিছনা পৰাই নাই। ভাবি ভাবিতো বহুত কামেই কৰিলোঁ কিন্তু হাতে কামে পিছে এটাও কৰা নহ'ল। মা থকা হ'লে পিছে বাঘ ঢকা কেইটামান দি কামকেইটা কৰালে হয়। ভাত বনাবলৈ গৈ দেখিলোঁচোন চাউল তাউল একোৱেই নাই। এনেকৈতো নহ'ব ন বোলো, পটককৈ চাউল কেইটামান আনি লওঁ, নহ'লে খীণাই শুকাই নাইকিয়া হ'ল। এয়া ওলাই মেলি গ'লোঁ চাউল আনিবলৈ লৰালৈকৈ, কিন্তু গম পাইনে দোকান গৈ মই ভিডিঅ' বনাবলৈ পাহৰিয়ে থাকিলোঁ। কিয় জানো পাহৰোঁ, মিনি ভ্লগ এটা যে ষ্টাৰ্ট কৰিছিলোঁ। এয়া দাদাক ক'লোঁ চাউল দিবলৈ, আৰু দিয়াৰ পাছত নিজকে অকণমান শ্ব' অফ কৰি ঘৰমুৱা হ'লোঁ। ঘৰমুৱা নহয় অ' ৰুমমুৱা হ'লোঁ। বাই বাই, আকৌ লগ পাম নেক্সট মিনি ভ্লগত।